মুগাত হয় আৰু ইমান ধুনীয়া কাম কৰা আছে, এইটো সৰু চেইন এডালো আছে। আৰু এই বেগটো ইমান ধুনীয়া দেখিছেনে বেগটো। নমস্কাৰ, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আহিছোঁ, আগৰবাৰটো ইয়াৰিং কালেকশ্যন দেখুৱাইছিলোঁ, আৰু এইবাৰ ভাবিলোঁ আপোনালোকক মই মোৰ বেগ কালেকশ্যনখিনি দেখুৱাওঁ, হেণ্ডবেগ পাৰ্চখিনিৰ কালেকশ্যন দেখাওঁ বুলি ভাবিলোঁ। চাওকচোন মোৰ হেণ্ডবেগৰ কালেকশ্যনখিনি। প্ৰথমতে দেখাওঁ মই এইটো, এইটো এটা পাৰ্চ, এইটো বহুত বছৰ হ'ল, কমেও 8 বছৰমান হ'ল। এইটো মই ফেঞ্চি বজাৰৰ পৰা লৈছিলোঁ, ফেঞ্চি বজাৰৰ পৰা লৈছিলোঁ। আৰু আও ভিতৰত পইচা আছে, বহুত একেবাৰে নতুন পইচা, 1 টকা বেগটোৰ ভিতৰতে সোমাই আছে, গমেই নাপাওঁ। আৰু আছে এইটো, এইটো একেবাৰে নতুন হয়, এইটো 5 ৰুপিজ হয়, একেবাৰে নতুন। মানে নতুন পইচা মানে মই প্ৰতিটো পাৰ্চটো মানে খালী কৰি থ'ব নাপায় বুলি কয়, আৰু সেইকাৰণে মই মানে যিকেইটা পাৰ্চ ইউজ কৰিছোঁ গোটেইকেইটাতে কিবা নহয় কিবা মই ৰাখিছোঁৱেই। এইটোত থাকিলে 5 ৰুপিজ। আৰু কাগজৰ হয় এইটো 1-1, বহুত দিনৰ, বহুত পুৰণা হয়, বহুত দিনৰে থৈ দিছিলোঁ এইকেইটা, বহুত বছৰ হ'ল, বহুত এবাৰ দুবাৰমান ইউজ কৰিছোঁ, বেছি ইউজ কৰা নাই। তাৰপিছতে আহিলে এইটো, এইটোতো কিবা আছে নেকি চাওঁ ৰ'ব। এইটোত ওলাইছে পেন এটা, প্লাছ কিবা লিখা কাগজ এখন, কিবা হিচাপ কৰি থোৱা কাগজ। এইটো বেগত অৰিফ্লেমত পাইছিলোঁ, এইটো লিখা আছে অৰিফ্লেম। মই অৰিফ্লেম যেতিয়া কৰি আছিলোঁ তেতিয়া এইটো অৰিফ্লেমত পোৱা, আৰু অৰিফ্লেমত 2টা পাইছিলোঁ, এটা অকণমান বেয়া হৈ গৈছে, সেইটো প্ৰায়ে ইউজ কৰি থাকোঁ। এইটোতো ওলাইছে কিবা কিবি, সেইটোত মেডিচিন ওলাইছে, মেডিচিন ওলাইছে, আৰু 5 ৰুপিজ এটা ওলাইছে, ইউজ কৰিলোঁ। আৰু ঘাম লাগিলে, অলপ লেডাৰৰ নিচিনা বেগবোৰ ঘাম লাগিলে কি হয়, লেডাৰটো লাহে লাহে উঠিবলৈ আৰম্ভ কৰি দিয়ে, এইটো তেনেকুৱাই হৈছে অকণমান। কিন্তু মোৰ বহুত ভাল লাগে কালাৰটো, মোৰ বহুত ভাল লাগে বেগটোৰ, ইউজো কৰিছোঁ বহুত, সেইকাৰণে লাহে লাহে অলপ ডেমেজ হৈছে আৰু ই। এইটো মোক মিষ্টাৰে খেলিবলৈ যাওঁতে আনি গিফ্ট দিছিলে, এইটো মই একেবাৰে ইউজ কৰা নাই। আছে ইয়াত পইচা আছে নেকি চাই লওঁ, থাকিব পাৰে, ইয়াত নাই, এইটো ইউজ কৰা নাই যে বেগটোত পইচাও নাই সেইকাৰণে। তাৰপাছতে আহিলে এইটো পতলি বেগ, পতলি বেগ বুলি কয় এইটো, এইটো বেগ ল'বলৈ বহুত ভাল, মানে এনেকৈ লৈ ধৰক হাতত এনেকৈ সোমাই লোৱাৰ পাছত এইটো মানে বেগটো লৈ আছোঁ বুলি একেবাৰে অনুভৱ নহয়, এনেকৈ লৈ ল'লে। মই এনেকৈয়ে লওঁ, আনিলো ইয়াত মোবাইল সোমাই গ'ল, সৰু সুৰা কিবা কিবি বস্তু, হেংকি সোমাই গ'ল, কিবা কিবি বস্তু সোমাই যায়, এইবোৰ কিবা কিবি সোমাই আছে, লিপষ্টিক, লিপষ্টিকটো লাগে বাৰু, মোৰ বেগত থাকেই লিপষ্টিক, লিপষ্টিক থাকে, পাৰফিউম থাকে, কিন্তু পাৰফিউমটো সৰু হ'লে সোমাব, ডাঙৰ হ'লে নোসোমায়, কিন্তু এইটো মানে ল'বলৈ বহুত ভাল, ইয়াক হেণ্ডেল কৰিবলৈ বহুত ভাল। এইটো পতলি বেগ, এইটো কিবা আছে নেকি চাই লওঁ, আছে, এটা মোবাইল সোমাই আছে, এইটো মোৰ একদম বহুত পুৰণা মোবাইল, প্ৰথম মই যেতিয়া মানে জব কৰিছিলোঁ, জব কৰোঁতে প্ৰথম চেলাৰি দি এইটো মোবাইল মই লৈছিলোঁ, তেতিয়া মানে হ'লচেলৰ পৰা লৈছিলোঁ, প্ৰথম চেলাৰীৰ পইচা অলপ মিলাই পেলাই লৈছিলোঁ, মোৰ মানে কষ্টৰ পইচাৰে এইটো লোৱা, সেইটো কাৰণে মই ইউজ নকৰিলেও এইটো থৈ দিছোঁ। এতিয়া 8-9 বছৰমান হ'ল, ভাল হৈ আছে, ধুনীয়াকৈ চলি থাকে, কেতিয়াবা লাগে কিন্তু মৰমতে থৈ দিছোঁ, বহুত ধুনীয়া আছিলে মোবাইলটো। এইটো 5,000ত কিনিছিলোঁ মই, একো বেয়া হোৱা নাই, বহুত ভাল হৈ আছে। আৰু এইবোৰ ইহঁতৰ সৰু ছোৱালীৰ, আমাৰ ছোৱালী দুজনীৰ কিবা বস্তু হয়, সেইখিনি থৈ দিছোঁ। এইটো এটা বেগ, এইটো মই বিয়াত দিছিলে মোক, এইটো মিষ্টাৰে দিছিলে বিয়াত, থৈ দিছোঁ বিয়াতেই, যি ৰিচেপশ্যনতে যি ইউজ কৰিছোঁ বিয়াত, তাৰপাছত আৰু ইউজ কৰা নাই। এইটো পইচা আছে নেকি চাওঁ, পইচা নাই ইয়াত। তাৰপাছতে আহিলে এইটো বেগ, এইটো আছিলে মোৰ বাৰ্থডে গিফ্ট, এইটো বেগ মোৰ বাৰ্থডে গিফ্ট আছিলে, এইটো কিবা পইচা আছে নেকি চাই, পইচা আছে, এইকেইটা একেবাৰে নতুন, 20 আৰু 5 ৰুপিজ। আৰু এটা বস্তু পাইছোঁ,
সেইটো হৈছে এইটো আছিলে, অ' আচ্ছা, এইখন আছিলে অম্বুবাচী মেলা হওঁতে যিখন কামাখ্যা মন্দিৰৰ ভিতৰত যিখন বগা কাপোৰ দিয়ে আৰু বগা কাপোৰখন ৰঙা হৈ যায় বুলি এটা কথা প্ৰচলিত আছে, আৰু এডাল সূতা সেই বগা কাপোৰখন ৰঙা হৈ যায় বুলি যিটো কয় সেই কাপোৰখনৰ টুকুৰাটো পালে হেনো বহুত ভাল। আৰু মই যেতিয়া জব কৰি আছিলোঁ তেতিয়া ছাৰৰ তাত আমাক ছাৰে দিছিলে, দুজনী ছোৱালী আছিলোঁ, এটা এটা টুকুৰা দিছিলে, সেই টুকুৰাকেইটা পাৰ্চত থ'ব লাগে বুলি কয়, মন্দিৰত নহয় পাৰ্চত থ'ব লাগে বুলি কয়, আৰু তেতিয়াৰ পৰাই এই বস্তুকেইটা মই সাঁচি থৈছিলোঁ, এই পাৰ্চটো তেতিয়া মই খুব ইউজ কৰিছিলোঁ, সেইকাৰণে পাৰ্চটোতে সোমোৱাই থোৱা আছিলে, আৰু তাৰপাছত ইউজ কৰা প্ৰায় হোৱাই নাই, সেইটো পাৰ্চত এইটো টুকুৰাটো সোমোৱাই থোৱা আছে, আৰু এতিয়া সোমাইয়ে আছে, এতিয়াও আকৌ সোমোৱাই দিলোঁ। বহুত ভাল বস্তু এটা আজি বিচাৰি পালোঁ, বহুত দিন বহুত বছৰ বিচাৰি পোৱা নাছিলোঁ, কমেও 8 বছৰমান হ'ল এই টুকুৰাটো পোৱা। মুগা মুগাত হয় আৰু ইমান ধুনীয়া কাম কৰা আছে এইটো, আৰু ওপৰত এইটো জাপি আছে, জাপিটো কাঠৰ, এইটো বেগ, আৰু বেগটো অলপমান বস্তু সোমায় যিহেতু এই বস্তুটো বহল, ভিতৰ সৰু চেইন এডালো আছে, আৰু এই বেগটো মিষ্টাৰৰ চইচ হয়, দেখিবলৈ ইমান ধুনীয়া দেখিছেনে বেগটো, হৈছে এইটো, এইটো হৈছে মুগা হয় আৰু মুগাত এইটো এম্ব্ৰইডাৰী আছে, এম্ব্ৰইডাৰীটো হৈছে এইটো ঢুলীয়া কি পেপা, এইটো পেপা বজাই আছে আৰু এজনী নাচি নাচনী, এইটো এম্ব্ৰইডাৰী, এইটো মুগা হয়, এইটো বেগ ল'বলৈও বহুত ভাল, বেগটো অলপমান বহল, মানে বিয়াত বা পাৰ্টিত এনেকে লৈ যাব পাৰি, বিয়াত ল'বলৈ বেছি ভাল যিহেতু আমাৰ ট্ৰেডিশ্যনেল টাইপৰ বেগ হয়, বিয়া হ'লে বেছি ভাল হয়, ভিতৰত এয়া পইচা আছে নেকি চাই লওঁ, এইকেইটা নাই, এইকেইটা পইচা নাই, মোৰ বহুত বহুত ভাল লগা বেগ এইকেইটা, এইকেইটা নিজেই চইচ কৰি লৈছোঁ, এইকেইটাত দাম বহুত বেছিও নহয় আৰু বহুত কমো নহয়, মই এতিয়া অলপ পাহৰিছোঁ দামটো, 2000ৰ ভিতৰত আছিলে, মই কিন্তু একদম পাহৰি গৈছোঁ, একেবাৰে পাহৰি গৈছোঁ, 1500 নে 1700 তেনেকুৱা কিবা আছিল নেকি, মই পাহৰি গৈছোঁ, অকণমান দিন হ'ল লোৱা, আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তেতিয়া জনাম মই ক'ৰ পৰা লৈছোঁ, আপোনালোকে যদি ল'ব বিচাৰে জনাব কমেণ্ট বক্সত, তেতিয়া আপোনালোকে নিজেই গৈ ল'ব পাৰিব, মোৰ পৰা কিনিব নালাগে কিন্তু নিজেই গৈ ল'ব পাৰিব, যদি ইণ্টাৰেষ্টেড হয় জনাব, এইটো বেগ আৰু এইটো বেগ মই একে জেগাৰ পৰাই লৈছোঁ, একেদিনাই লোৱা নাই, মই দুবাৰ তিনিবাৰ যোৱাৰ পাছত লৈছোঁ, কৈছোঁ যদি ইণ্টাৰেষ্টেড হয় জনাব কমেণ্টত, মই যেতিয়া ক'ৰ পৰা লৈছোঁ দিম এড্ৰেছটো, বহুত মৰমৰ হয় এই, এইটো 2000ৰ ভিতৰতে লৈছে এই দুটা বেগ, মানে প্ৰাইচটো প্ৰায় মানে একেই আৰু, অলপ ইফাল সিফাল প্ৰায় একেই, কোনোবা এটা বেছি কোনোবা এটা কম, আজিৰ ভিডিঅ'ত ইমানেই, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত, আৰু মোৰ ভিডিঅ'বোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ' মিছ নহয়, আৰু নেক্সট ভিডিঅ'ত মই দিম বুলি ভাবিছোঁ কেনেকৈ দবা খেলিব পাৰি, সেইখিনি মই নেক্সট ভিডিঅ'ত দিম বুলি ভাবিছোঁ, মই যিহেতু এগৰাকী দবা খেলুৱৈ, মই অল আসাম বহুতবাৰ খেলিছোঁ, ডিষ্ট্ৰিক্টো খেলিছোঁ মই, সেইকাৰণে ভাবিছোঁ মই মোৰ ভিডিঅ'ৰ জৰিয়তে কোনোবা নহয় কোনোবা হয়তো উপকৃত হ'ব, কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া কোনো ভিডিঅ' আপোনালোকৰ মিছ নহয়, আৰু আজিলৈ আহোঁ, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত।